মই মেট্ৰিকৰ অংক পৰীক্ষাত চৌৰান্নব্বৈ নম্বৰ পাইছিলোঁ কিন্তু তাৰ বাবে তোমাক ধন্যবাদ জনোৱাই নহ'ল অংক মোৰ প্ৰিয় বিষয় নাছিল কিন্তু পঢ়াৰ টেবুলত বহি গণিত কৰা চলেৰে তোমাৰ গান শুনাহে মোৰ প্ৰিয় আছিল মোৰ জীৱনৰ প্ৰথম বাৰৰ বাবে মোৰ বাৰ বছৰ বয়সত মোক অনুভৱ কৰোৱাৰ বাবে তোমাক ধন্যবাদ জনোৱাই নহ'ল ৰূপালী চিনেমা হলৰ আন্ধাৰত নায়ক ছবিৰ তোমাৰ মতলীয়া বতাহে উৰি আহি কলে যে সেই গানটোৱে মোক সেই শিশুকালত অনুভৱ কৰিবলৈ বাধ্য কৰিছিল যে আমাৰ বুকুৰ মাজত এখন হৃদয় থাকে আৰু সেই হৃদয়খন ঢিপ ঢিপ কৰি থাকে কিন্তু তোমাক তাৰ বাবে ধন্যবাদ জনাবলৈ নহ'ল মই সৰুতে স্কুলত পঢ়ি থাকোতে ৰাতিপুৱা ঠাণ্ডা দিনত উঠি হাতেৰে নিয়ৰভ স্পৰ্শ কৰি চাইছিল কিন্তু তোমাক তাৰ বাবে ধন্যবাদ জনাবলৈ নহ'ল তোমাৰ চুৱে বা নোচুৱে নিয়ৰে গানটো শুনাৰ পিছত মোৰ শেৱালি ফুলবোৰ ধুনীয়া লগা হ'ল নিয়ৰবোৰ শীতল লগা হ'ল আৰু ৰাতি জোনাকী পৰুৱাবোৰ মোৰ কিবা প্ৰিয় হৈ ৰ'ল কিন্তু তাৰ বাবে তোমাক ধন্যবাদ জনোৱাই নহ'ল মই এদিন অনুভৱ কৰিছিলোঁ যে লোহাৰতকৈ শব্দত বেছি জোৰ থাকে কিন্তু তাৰ বাবে তোমাক ধন্যবাদ জনোৱাই নহ'ল তোমাৰ শিকলি ছিঙি যাবা কেনেকৈ গানটো শুনাৰ পিছত সেই প্ৰাণ নথকা টান লোহাৰৰ শিকলিডালো যেন কিবা মৰম লগা হৈ গৈছিল তোমাৰ গানৰ বাবে কিন্তু তাৰ বাবে তোমাক ধন্যবাদ জনাই নহ'ল মোৰ আমাৰ অসমীয়া ভাষাটো অতিকৈ প্ৰিয় কিন্তু তাৰ বাবে তোমাক ধন্যবাদ জনোৱাই নহ'ল অশ্ৰু হিয়া নীৰৱ সপোন এন্ধাৰ পোহৰ জোনাক নিয়ৰ ফাগুণ পাৰিজাত তোমাৰ গানেই যেন এই অসমীয়া শব্দবোৰত যেন অমৃত সানি থৈ গ'ল কিন্তু তাৰ বাবে তোমাক ধন্যবাদ জনোৱাই নহ'ল যৌৱনত বুজিছিলোঁ যে প্ৰেম ভালপোৱা কিমান পবিত্ৰ হ'ব পাৰে কিন্তু তাৰ বাবে তোমাক ধন্যবাদ জনাবলৈ নহ'ল তোমাৰ যেতিয়া বগী জামুকৰে অসমীয়া গানটো শুনিছিলোঁ তেতিয়া বুজি পাইছিলোঁ যে ভাল পোৱাৰ অনুভৱ কি হয় কিন্তু তাৰ বাবে তোমাক ধন্যবাদ জনাবলৈ নহ'ল মোৰ হৃদয়ে যেতিয়া প্ৰথমবাৰৰ বাবে প্ৰেমত পৰিছিল তেতিয়া তোমাক ধন্যবাদ জনাবলৈ নহ'ল তাইলৈ যেতিয়া ব্লেডেৰে হাত কাটি তেজেৰে চিঠি লিখিছিলো তেতিয়াও তোমাক ধন্যবাদ জনাবলৈ তাই যেতিয়া মোক কাইলৈ উত্তৰটো জনাম বুলি কৈছিল আৰু গোটেই ৰাতি যেতিয়া মই ইকা শিকাতি কৰি বিচনাখনত পৰি আছিলোঁ তেতিয়াও তোমাক ধন্যবাদ জনাবলৈ থাকি গ'ল কাৰণ সেই নিশা তোমাৰ গানবোৰেই মোৰ কাষত উশাহ হৈ থিয় দিছিল জীয়াই থাকিবলৈ আৰু যেতিয়া প্ৰেমত প্ৰতাৰণা পাইছিলো তোমাৰ গানবোৰেই মোৰ কাষত সাৰথি হৈ আছিল কিন্তু তাৰ বাবে তোমাক ধন্যবাদ জনোৱাই নহল তুমি যেতিয়া দুখীয়া মানুহৰ চিকিৎসাৰ বাবে সহায় কৰিছিলা তেতিয়াও তোমাক ধন্যবাদ জনোৱা নহল তুমি যেতিয়া অসমীয়া আৰু অসমৰ বাবে ইমান কাম কৰিছিলা তেতিয়া ধন্যবাদ জনোৱাই নহল জুবিনদা तुम ही जोते ऐसा भाले था